মই কিছুমান কহুৱা বন যে আছে জামুগুৰি হাতৰ যে ওচৰত কহুৱা যে ৰাস্তাত যিমান কহুৱা আছে আৰু কহুৱানি আছে এই সবৰে শ্বট লৈ আহিছে দীঘল দীঘল শ্বট খালি কহুৱা বন তছত কিছু নাই বিজয় শংকৰো নাই হিৰো নাই হিৰোইন নাই মই এতিয়া গান লিখিব লাগিব কিবা এটা লৈহে মইতো খালি কহুৱা বনৰ গান লিখিব নোৱাৰোঁ আর কহুয়া বনটো মই লিখিব লাগিবই কহুয়া বনটো দিবই লাগিব অকল এইখিনিকে যদি দেখুৱাই থাকে গানটোত যেনে মই বাৰু হিৰোৰ মাতটো হলোৱেই বাৰু হলেও এই তেতিয়াই কহুয়া বন সেই তেতিয়াই লেখা লৰলৰকৈ লিখিলোঁ লিখি পিছত আকৌ টেকনিচিয়ান ষ্টুডিঅ'লৈ গ'লোঁ গৈ পেলাই 3টা বজালৈকে ৰিহাৰ্চেল কৰি গাই তাৰপিছত ৰক্ষা পাইছোঁ পিছত ক'ল যে মই কালি ৰাতি লেখা নাছিলোঁ দাদা তেওঁ ভীষণ মানে খঙাল মানুহ আছিল আৰু মোকো গালি পাৰিছিল সাংঘাতিকভাৱে গালি পাৰিছিল তই একো নহ'ব বুলি কৈছিল সেই বিষ্ণুৰাভা ফণীহৰ ওচৰলৈ যাম ভূপেন গতিকে কহুৱা বন মোৰ কহুৱা বনৰ ষ্টক শ্বট কেইটামান আছিলে ষ্টক শ্বটৰ সেইখিনি চাই মই এই মহা ফিলচফি দেখুৱাইছোঁ কাৰণ তছদ্দুক ইউছুফে পগলা হৈ গৈছে তেতিয়া পগলা হৈ পেলাই ফেৰীত আহিছে